অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ বাবে হোৱা পৰীক্ষাৰ প্ৰশ্নকাকত এইবাৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হ'ল। সোণমণি কোচ নামৰ এই যুৱকজনে হোৱাটছএপযোগে প্ৰশ্নকাকত কিয় দিছিল প্ৰাঞ্জল দেউৰীক? পৰীক্ষাৰ পূৰ্বে নে পৰীক্ষাৰ পাছত মোবাইলে মোবাইলে ভাইৰেল হৈছিল এই প্ৰশ্নকাকত? কিয় পৰীক্ষা শেষ হোৱাৰ পিছত নিৰীক্ষকে পৰীক্ষাৰ্থীৰ পৰা লৈ যোৱা নাছিল এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত, যিটো আছিল এটা নিয়ম আৰু বাধ্যতামূলক নিয়ম? এল চি বি কলেজত ক্ৰাইম ব্ৰাঞ্চৰ দল। নগাঁও আৰক্ষীয়ে আটক কৰা এই তিনিজন যুৱক্ৰমে সোণমণি কোচ, প্ৰাঞ্জল দেউৰী আৰু পিণ্টু গোহাঁই। এই তিনিজনৰ মোবাইলৰ পৰাই সোমবাৰে ভাইৰেল হৈছিল এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত। পৰীক্ষাৰ পাছত ৰেলেৰে ঘৰলৈ উভতোতে হোৱাটছএপযোগে ইজনে সিজনক দিছিল প্ৰশ্নকাকতখন আৰু লগে লগে হৈচৈ লাগিছিল। কিন্তু নগাঁৱৰ কামপুৰ আৰু মিকিৰভেটাৰ এই তিনি যুৱকৰ মতে প্ৰশ্নকাকত তেওঁলোকে শ্বেয়াৰ কৰিছিল পৰীক্ষাৰ শেষতহে, কিয়নো এল চি বি পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আহোঁতে নিৰীক্ষকে হেনো জমা লোৱা নাছিল প্ৰশ্নকাকত। কোনো বেয়া উদ্দেশ্যেৰে মোবাইলে মোবাইলে বিয়পোৱা নাছিল এই প্ৰশ্নকাকত। পৰীক্ষা দিলোঁ আৰু আমি ধুনীয়াকৈ পৰীক্ষা দিলোঁ। দিয়াৰ পিছত ভাবিছোঁ চবেই, আমাৰ নজন কেণ্ডিডেট হয়, বাৰজন হ'ব লাগে, নজন আহিছে, তিনিজন এবচেণ্ট আছে। তাৰপিছতে চবেই মানে কি অৰ্মা চিটিহে দিছে জাষ্ট। মই আপোনাৰ পৰীক্ষা, মোৰ বেল মৰা 20 মিনিটমানৰ আগতে মোৰ পৰীক্ষা হৈ গ'ল। প্ৰশ্ন মই সামৰি পেলাই থৈ দিছোঁ, এনেকুৱা ভিতৰত সোমাই থৈ দিছোঁ। তাৰপিছত যেতিয়া দেখিলোঁ চবেই অৰ্মা চিটিহে জাষ্ট দিছে, তাৰপিছত মোৰ মানে কি অৰ্মা চিটো দি দিছোঁ। ভাবিছোঁ বোলো কিবা ছিষ্টেম সলনি কৰিছে চাগে। তাৰপিছত মই তেনেকৈ হাতত লৈ আহিলোঁ, আহি পেলাই গেটতো মই ৰখিছোঁ, মই ৰেপিডো বুক কৰিছিলোঁ পৰীক্ষাৰ পৰা ওলাই মোবাইল লৈ। তাৰপিছত ৰেপিডৰ কাৰণে ৰখিলোঁ 10 মিনিটৰ সময়। ভাবিছোঁ বোলো কিবা মিষ্টেক হৈছে আৰু এনাউন্সমেণ্ট কৰিব, তাৰপিছতে এনাউন্সমেণ্ট নাই, একো নাই। বোলো ঠিক আছে গুচি যাওঁ তেন্তে। এছ আই এক্সামৰ কাৰণে আমি প্ৰিপেয়াৰেশ্যন কৰি আছিলোঁ, সেই গ্ৰুপটোত দি দিছিলে আৰু পিণ্টুৱে। আৰু তেওঁ মানে কি কৈছিল, ধেমালিতে মানে তেওঁ কৈছিল যে প্ৰশ্নখন দি পঠিয়ালে বুলি কৈছিলে, নে কি তেনেকৈ কৈছিল? বেছি হেৰি কৰি দিলে, মই মানে প্ৰশ্নখন পাই গ্ৰুপত ধেমালিকৈ দি দিলোঁ, মানে প্ৰশ্ন কাকত দি পঠালে বুলি। সেইটোকে গ্ৰুপৰ কোনোবাই মানে বেছি ভাইৰেল কৰি দিছে মই ক্ৰিমিনেল বুলি। কাকতখন দি পঠিয়ালে বুলি মই মানে ধেমালিকৈ দি দিছিলোঁ, ইয়াৰ পৰা প্ৰশ্নখন লৈ গ্ৰুপত দি দিছিলোঁ, মানে প্ৰশ্ন কাকত দি পঠালে বুলি চেণ্টাৰৰ পৰা। নগাঁও আৰক্ষী অধীক্ষক লীনা দলেও দুখ জাপিলে এল চি বি কলেজৰ পৰীক্ষা হলত দেওবাৰে নিৰীক্ষক হিচাপে থকা বশিষ্ঠৰাম ভূঞা, ছুপাৰভাইজাৰ জয়া ভূঞাক, কাৰণ পৰীক্ষাৰ্থীয়ে কেতিয়াও হলৰ বাহিৰলৈ আনিব নোৱাৰে প্ৰশ্নকাকত, ভিতৰলৈ নিব নোৱাৰে মোবাইল ফোন। পৰীক্ষাটো অলৰেডি হৈ গ'ল, সেইকাৰণে তাত কিবা খেলিমেলি, পৰীক্ষাৰ খেলিমেলি কোনো নহ'ল, হোৱা নাই, তেনেকুৱা কোনো মেলাফাইড ইণ্টেনশ্যন নাই কেণ্ডিডেট কেইজনৰ। সো আমি তেওঁলোকৰ এগেইনষ্টত একো ক্ৰিমিনেল একশ্যনো আমি কোনো ভবা নাই ল'ম বুলি। কিন্তু এই গোটেইখিনি যোনটো খেলিমেলি হ'ল, মানুহে যোনটো ভুল বুজিছে যে কুৱেশ্যন পেপাৰ পৰীক্ষাৰ আগতে লিক হৈছে, তেনেকুৱা একো হোৱা নাই। কুৱেশ্যন পেপাৰটো পৰীক্ষা হোৱাৰ পাছত কুৱেশ্যনখিনি শ্বেয়াৰ হৈ গ'ল, হোৱাটছএপ গ্ৰুপবোৰত শ্বেয়াৰ হৈ গ'ল, আৰু পৰীক্ষা মানে ভালে ভালে গোটেই পৰীক্ষাখিনি হৈ গৈছে। সো এই গোটেইখিনি কথা আমি পুলিচ হেডকোৱাৰ্টাৰ্ছক জনোৱা হৈ গৈছে, আৰু ইনভিজিলেটৰৰ ওপৰত কেনেকৈ কি একশ্যন ল'ব সেইটো তাতে ডিচিশ্যনটো ল'ব। ইফালে দেওবাৰে এছ আই পৰীক্ষা অনুষ্ঠিত হোৱা গুৱাহাটী মহানগৰীৰ মালিগাঁৱৰ ললিত চন্দ্ৰ ভৰালী কলেজত অধ্যক্ষ অমৰেন্দ্ৰ কলিতা আৰু নিৰীক্ষকক সোধা পোছা কৰিছে ক্ৰাইম ব্ৰাঞ্চৰ দলে। মানে অভিযোগ পাইছোঁ, সেইমতে আমি ব্যৱস্থা ল'ম আৰু গোটেইখিনি চাই পেলাই। এতিয়া কাৰোবাৰ ইচ্ছাকৃতভাৱে কৰিছে নে অনিচ্ছাকৃতভাৱে কৰিছে এইটো তদন্তত ওলাব গোটেইখিনি। ইয়াৰ পৰাতো নিয়াটো প্ৰমাণ হৈছে, ইয়াৰ পৰা নিছে, ইয়াৰ পৰা পৰীক্ষাৰ পিছত তাৰমানে যিটো বহি একচুৱেলি ৰাখিব লাগিছিলে ৰখা নাই। এতিয়া কি কাৰণে কি প্ৰসংগত নিলে, কিবা ইচ্ছাকৃতভাৱে নিলে নে অনিচ্ছাকৃতভাৱে নিলে, সেই বস্তুটো আমি গম পাম, তদন্তত গম পাম। বুকলেটবিলাক জমা দিব লাগিছিলে, জমা দুখন আমি পোৱা নাই, তাৰমানে হিচাপ কৰিছোঁ আমি, দুখন পোৱা নাই। কাৰ ভুলৰ বাবে এটা নিখুঁত নিয়াৰিকৈ অনুষ্ঠিত হোৱা পৰীক্ষা পুনৰ আহিল বিতৰ্কৰ মাজলৈ? কিয় প্ৰশ্নকাকত মোবাইল যোগে ভাইৰেল হ'ল? কোন দোষী? উচিত তদন্ততহে পোহৰলৈ আহিব এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।